আমি দেখিবলে পাইছো যে এম পি আছে রাজনৈতিক হিসাবে কেইজন এম পি আছে যেনেকৈ পল্লৱ লোচন দাস, কামাখ্যা প্রসাদ আশা আৰু মিনিষ্টাৰো আছে, গতিকে তেওঁলোকৰ ষড়যন্ত্ৰ বলি হৈছে আমাৰ দুৰ্গা হাঁসদা। আৰু দুৰ্গা হাঁসদা তেওঁলোকৰ হেঁচাত তেওঁলোকৰ মোৰতো সন্দেহ হৈছে, তেওঁ বিক্ৰী হৈছে চাহজনৈতিক নেতাৰ আগত, ৰাজনীতিৰ নেতাৰ আগত তেওঁ বিক্ৰী হৈছে। আৰু বিক্ৰী হোৱাৰ কাৰণে তেওঁ চাহজনৈতিক দপ্তৰ তেওঁলোকে ভগাই দিছে। গতিকে আদিবাসী একদৰ কোনো ধৰণৰ চাহজনৈতিক জাতি হিচাপে কোনো এটা শব্দ উল্লেখ নাই। জুলাই মাহৰ ছয় তাৰিখে অসম চৰকাৰে আম চেৰেমনি পাতিছিল, আৰু আম চেৰেমনি সেইখন সভাতে কৈছিলে যে যিটো আপোনালোকে ছয় হাজাৰকৈ ভাট্টা পায়, সেই ছয় হাজাৰকৈ ভাট্টাটো দুই তিনি দিনৰ ভিতৰতে আপোনালোকৰ একাউণ্টত হ'ব আনিব। কিন্তু আজি দুমাহ কৈ গ'ল, কিন্তু সেইটো দিয়া নহ'ল। লগতে কৈছিলে 15 আগষ্টৰ ভিতৰত 4 লাখকৈ প্ৰতিজন কেডাৰে পাব, কিন্তু সেইটো তেওঁলোকে নহ'ল। আজি আমাৰ কেডাৰসকলে এতিয়া এনেকৈ খাই খাব, এসাঁজ খাইছে এসাঁজ নাখাই পেলাই তেওঁলোকে ভোকত থাকিব লগা হৈছে, তেওঁলোকৰ আজি পিন্ধিবলৈ কাপোৰ নোপোৱা হৈছে। গতিকে তেনেস্থলত তেওঁলোকে যদি পুনৰ ভুল পথে পৰিচালনা হৈ পেলাই যদি কোনো দুষ্ট চক্ৰ যদি আহি পেলাই তেওঁলোকক যদি পুনৰ সশস্ত্ৰ সংগ্ৰাম যদি কৰিবলৈ লৈ যায়, তাৰ ক্ষেত্ৰত তাৰ দায়ী কিন্তু আমি নহওঁ, কিন্তু চৰকাৰেহে দায়ী হ'ব। সকলো ৰাইজে জানো যে একোটৰ যিটো চুক্তি হৈছিল যে অদিন ওৱান মান্থৰ ভিতৰত প্ৰত্যেকটো কাৰ্যকৰী কৰা হ'ব, অদিন ওৱান মান্থৰ ভিতৰত যিটো কাউঞ্চিল গঠন হ'ব লগা আছিল, কিন্তু শেহতীয়াকৈ আজি 8 মাহ উকলি যোৱাৰ পিছত কিছুদিন আগত কাউঞ্চিলৰ বডি ফৰ্ম কৰিলে, এই কাউঞ্চিলত বডি ফৰ্মৰ পিছত 8 মাহ উকলি গ'ল, 8 মাহ উকলি যোৱাৰ পিছত কিন্তু কোনো ধৰণৰ প্ৰগ্ৰেছ হোৱা নাই। আজি ডেভেলপৰ 2200 কোটি টকা, এই 200 কোটি টকাটো আদিবাসী জনগোষ্ঠী আধ্যক্ষিত এৰিয়াবিলাকত ৰাস্তা ঘাটে হওক, স্কুলৰে হওক, বা বিভিন্ন ধৰণৰ প্ৰগ্ৰেছৰ কামবিলাক কৰাৰ কথা আছিলে, কিন্তু আজি 16 জনকৈ তাত আদিবাসী কাউঞ্চিলত ইএমৰ পৰা চিফ, ডেপুটি চিফ, চেয়াৰমেন, ভাইচ চেয়াৰমেন নিয়োগ কৰা হৈছিলে। কিন্তু তেওঁলোকে আজি কি কৰি আছে আমি হয়তো দেখা পোৱা নাই। ৰাইজে আজি সন্দেহ হৈছে যে তেওঁলোকে 200 কোটি টকাটো কি চৰকাৰৰ প্ৰলোভনত আহি নে তেওঁলোকৰ ষড়যন্ত্ৰত আজি 200 কোটি টকা ঘূৰি যাব লগা হৈছে। আজি যদি চোৱা যায় এটা কাম যদি আমি আৰম্ভ কৰোঁ, তেতিয়াহ'লে কামটো অৰ্ডাৰ কপি বা অক অৰ্ডাৰ ওলালৈকে কমচে কম 1 মাহ লাগি যায়, 1 মাহ 1.5 মাহ লাগি যায়। গতিকে আজি যদি চাওঁ তেওঁলোকে এতিয়ালৈকে পিন পইণ্ট দিব পৰা নাই, এতিয়ালৈকে 4 জনমান পিন পইণ্ট দিছে, কিন্তু বাকীকেইটা পিন পইণ্ট দিয়া নাই। গতিকে এনেস্থলত আমি শংকা হৈছে যে এই 200 কোটি টকা ৰাইজৰ যিটো প্ৰাপ্য আছিল, এই ৰাইজৰ যিটো উন্নয়নমূলক কামৰ যিটো টকা আছিল, এই টকাখিনি কিন্তু হয়তো তেওঁলোকে কৰিব নোৱাৰিব। তাৰ ক্ষেত্ৰত অসম চৰকাৰক আমি আহ্বান জনাওঁ যে শীঘ্ৰে চাহজনৈতিক দপ্তৰটো উঠাব লাগে। লগতে আজি বিৰচা কমাণ্ডো ফৰ্চৰ প্ৰতিজন কেডাৰ যেনেকৈ তেওঁলোকে সংগ্ৰামৰ সময়ত তেওঁলোকে আহি পেলাই জীৱন যাপন কৰিছিলে, সাধাৰণ জীৱন যাপন কৰিছিলে, তেওঁলোকে ভাল জীৱন যাপন কৰাৰ কাৰণে যিটো তেওঁলোকৰ পেকেজ আছিল 4 লাখ টকা আৰু মান্থলি যিটো ভাট্টা 6000 কৈ আজি 8 মাহ দিনে ধৰি আমি পোৱা নাই। গতিকে এই টকাকৈ শীঘ্ৰে মুকলি কৰি দিয়ক, অন্যথা কিন্তু আমি জংগী আন্দোলন কৰাৰ কাৰণে বা ৰাজপথত ওলাই যোৱাৰ কাৰণে প্ৰস্তুত হওঁ। স্পষ্টকৈ লিখা আছিল 2+3, যি 2 জনকৈ স্বাক্ষৰকাৰী আছিল আৰু তাত আছিল 16 জন, 16 জনৰ পিছতে অৰ্থাৎ 40 জনীয়া আদিবাসী কাউঞ্চিলত এটা গঠন হোৱা কথা আছিল। গতিকে 2 জনকৈয়ে ব্যক্তি অকল সংগ্ৰাম কৰা নাছিল, আজি সংগ্ৰামত কেন্দ্ৰ সমিতিৰ পৰা সাধাৰণ সদস্যলৈকে সমপ্ৰজা সংগ্ৰাম কৰিছিল, আৰু সমপ্ৰজা সংগ্ৰাম কৰি পেলাই যিহেতু আদিবাসী একত কৰাৰ সক্ষম হৈছিলোঁ। তেনেস্থলত আজি ইণ্টাৰেণ্ট কমিটিত কি কাৰণত আজি 40 জনীয়া কাউঞ্চিল গঠন নহ'ল, কি কাৰণত আজি আমাৰ সশস্ত্ৰ সংগ্ৰামী 8টাকৈ গোটৰ 3 জনকৈ আকৌ মেম্বাৰ তেওঁলোকে লোৱা নহ'ল, গতিকে আজি যিটো 3 জনকৈ মেম্বাৰ ল'ব লাগে সেই ক্ষেত্ৰত তেওঁলোকে কিন্তু এতিয়া চৰকাৰে তেওঁলোকে নাতো আমাক জনাইছে, নাতো এই 16 জনৰ পৰা কোনো এটা মেছেজ আহে, তেওঁলোকে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ আমাক মেছেজ দিব পৰা নাই। গতিকে আমি চৰকাৰক আহ্বান জনাওঁ শীঘ্ৰে 2+3 কৰিব লাগে, যিটো চাহজনৈতিক দপ্তৰ এইটো নিয়োগ কৰিছে সেইটো কাটিব লাগে। প্লাছ আমি আদিবাসী কাউঞ্চিলত আমি জানো যে চেয়াৰমেনেই অলিনল, আজি চেয়াৰমেন হিচাপে তেওঁ নিয়োগ কৰিছিল অসীম হাঁসদাক, গতিকে অসীম হাঁসদাক চেয়াৰমেন হিচাপে নিয়োগ কৰি এইখন পেপাৰত আপোনালোকে চাব, ইয়াত জইণ্ট ছেক্ৰেটাৰী স্বাক্ষৰ আছে, এইখন পেপাৰত লিখিছে তেওঁলোকক স্পীকাৰ হিচাপে, গতিকে স্পীকাৰ হিচাপে তেওঁলোকক নিয়োগ কৰিছে, আৰু সুভাষ তিৰ্কী ডেপুটি স্পীকাৰ ৰাখিছে। তো আজি সুভাষ তিৰ্কী অল অসমত এনেকুৱা এটা সংগ্ৰামী নেতা আছিল, সকলো দল সংগঠক সামৰিলে 28টা সংগঠনক সামৰি পেলাই ANCC গঠন কৰিছিল, আৰু 28টাকৈ সংগঠনৰ ৰাইজক লৈ লৈকে বিভিন্ন জেগাত সংগ্ৰাম, ৰেলপথ হয়তো অৱৰোধ কৰিছিল, ৰাজপথ অৱৰোধ কৰিছিল। গতিকে এনেকুৱা এটা সংগ্ৰামী ব্যক্তিক, এনেকুৱা এটা নেতাক
মানে সাগরত পেলাই ধরকে দিয়ার নিচিনা আজি ডিপুটি স্পিকার বনাই দিলে গতি আসলে রাজনৈতিকভাবে মার্ডার করেছে আসলে রাজনৈতিকভাবে সদূর ভবিষ্যৎ যাতে আদিবাসী জনগোষ্ঠীর মাত মাতিব নয় যাতে আদিবাসী জনগোষ্ঠীর এস টি যাতে করোনার ক্ষেত্রে মাত মাতিব নয় তেনে একটা পন্থা অবলম্বন করেছে। গতি এই অত্যন্ত দুঃখজনক কথা, অত্যন্ত দুর্ভাগ্য কথা। গতি আমি সরকারের বারম্বার অনুরোধ করছো, এই অনুরোধটা যদি আমার রক্ষা নকরে, এই অনুরোধ যদি মানি ললে কিন্তু আমি রাজপথত ওলাই যাওয়ার কারণে আজি অকল বিরসা কমান্ডো ফোর্সর প্রাক্তন বিরসা কমান্ডো ফোর্সর এই নহয় সকল সংগঠন আলোচনা হয়েছে। ইতিমধ্যে বিরসা কমান্ডো ফোর্স, আল্লা, কোবরা মিলিটেন্ট ফোর্স আর এসটিএফ তেনেকে আমি পাঁচটা ছয়টা সংগঠন ইতিমধ্যে আমি ওদালগুড়িত একটা সভা এটা অনুষ্ঠিত হয়েছিল, তাত এটা সিদ্ধান্ত উপনীত হয়েছো যে আমি শীঘ্রে এডিজিপি মহোদয়ক লগ ধরিম, লগতে সিএমক লগ ধরার কারণে আমি ইতিমধ্যে রেডি হয়েছো। আর আমি হয়তো দুই একদিনে এডিজিপিক লগ ধরি পেলা সিএমক লগ ধরিম, আর যদি আমার কথা না মানে তো আমি বিকল্প ব্যবস্থা হাতত লওয়ার কারণে। আর আমার বাবরি আঞ্চলিক বিসিপির উদ্যোগত আমি প্রেস মিট দিব এইটাই বাধ্য হয়েছো যে আমি দেখা পাই আছো যে 15 সেপ্টেম্বর 2022 যে আদিবাসী স্বাক্ষর চুক্তি হয়েছে সেইটো হয়তো সময়ত মানে কোনো ধরনের চা জনগোষ্ঠী তাতে মানে উল্লেখ হয়েছিল, কিন্তু এতিয়া আমি দেখা পাই আছো এইটো সময়ত অসমত সমগ্র অসমত উজনৰি পৰা নামনি লৈকে সমগ্র অসমত আচ্ছা আৰু আশা তথা আদিবাসী আৰু চাহ জনগোষ্ঠীৰ মাজত মানে বহুত মানে ভয়ংকৰ মানে কি আন্দোলন নিচিনা হৈ আছে মানে। তো সেইটো সময়ত আমি দেখা পাই আছো যি আদিবাসী চুক্তি হৈছে সেই চুক্তিৰ সময়ত মানে আচ্ছাক মানে একাংশ নেতাই মানে আচ্ছাক আমাৰ যি চুক্তি চুক্তিকারীসকল একাংশ নেতায় মানে আর্চাক মানে হাত পানি যোগাই আছে। ফর এক্সাম্পল আমি ইয়াতে দেখা পাই আছো আমি পুলব লোচন দাস আমার তারপর আর কামাখ্যা প্রসাদ তাসা, রামেশ্বর তেলি তেখেত মানে একাংশ নেতাক মানে আমার আদিবাসী শান্তি চুক্তি যখন নেতা আছে তেখেতক মানে কিনি লৈছে আর গাড়িও দিছে, তারপর মানে তেওঁলোকে মানে চাহ জনগোষ্ঠী এইটো মানে আমার আদিবাসী একরত মানে অন্তর্ভুক্ত করবলে প্রচেষ্টা করে আছে। তো আমি কোনো পৈধি এই মানি লব নোৱাৰো মানে এইটো অকল বিসিএফৰ বা আনলাৰ বা কোবরাৰ এইটো আদিবাসী শান্তি চুক্তি নহয়, এইটো সমগ্র আদিবাসীৰ হয়। যদি তেনেকুৱা কৰে তেনেহলে আমাক এই শান্তি চুক্তি নালাগে, কোনো ধৰণৰ পেকেজ নালাগে আমাক, আমি যেনে আছো তেনেকুৱা থাকিম দিয়ক। তো আমি সদৌ অসম আদিবাসী অন্ত হৈ এইটোৱে আহ্বান জনাইছো যে অসম চৰকাৰক যি দুর্নীতি চলি আছে আদিবাসী শান্তি চুক্তিৰ ওপৰত সেইটো অতি শীঘ্ৰে বাতিল হ'ব লাগে। আৰু আমাৰ চেয়ারম্যান আর ভাইস চেয়ারম্যানের লগত এইটু আলোচনা হব লাগে কি ধরনের করব লাগে সেইটু মানে ভাইস চেয়ারম্যানের অবিহনে এইটু অবিহনে আলোচনা করাকে মানে চাহ জনগোষ্ঠীকে এটা অন্তর্ভুক্ত করা হয়ে আছে। তো এইটা আমি কোনো ধরনের কোনো পৈধে এইটু আমি মানি লব নোৱাৰো মানে সদৌ অসম আদিবাসী ছাত্র সন্থা হোক বা অস্ত্রধারী সংগঠন হোক। তো এইটুই আমি আহ্বান জানাব বিচাৰিছো অসম সরকার তথা ভারত সরকারক